সমাজৰ বাবে এক নতুন অহনি সংকেত যাৰ নাম ডিফেক ডিফেকৰ বাবে মূলত জগৰিয়া ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ডিফেক নিৰ্মূল কৰিবলৈ চৰকাৰে ল'ব কঠোৰ পদক্ষেপ প্ৰৱৰ্তন কৰিব ডিফেক উৎখাতৰ বাবে নতুন আইন বৃহস্পতিবাৰে এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় সঞ্চাৰ ইলেক্ট্ৰনিক আৰু আই টি মন্ত্ৰী অশ্বিনী বৈষ্ণৱে একদম ক্লিয়াৰলি নিকল কে আয়া কি হমে চাৰ চিজো পে এক সাথ মিলকে কাম কৰা পড়েগা আৰু জল্দি কাম কৰা পড়েগা উই উইল হেভ আ নিউ সেট অফ ৰেগুলেশ্যন ফৰ ডিপ ফেক্স সবনে ইস পৰ সিৰিয়াছ ৰেগুলেশ্যন সিৰিয়াছ কণ্ট্ৰোল ইস্কি স্বীকাৰতা কো জাহির কিয়া শেহতীয়াকৈ ইণ্টাৰনেটৰ পৃথিৱীত এক ভয়ংকৰ সমস্যা হৈ ধৰা দিছে ডিপ ফেক ফটো আৰু ভিডিঅ' কৃত্ৰিম বুদ্ধিমত্তাৰ এই প্ৰযুক্তি ব্যৱহাৰ কৰি এতিয়া যিকোনো লোকৰ ফটোকে পলকতে বিকৃত কৰি দিয়াটো যেন অতি সহজ হৈ পৰিছে সাধাৰণ নেটিজেনসকলে যিদৰে ইয়াৰ চিকাৰ হৈছে ঠিক তেনেদৰে তাৰকাসকল আৰু তেওঁলোকৰ পৰিয়ালৰ লোকসকলেও যেন ইয়াৰ পৰা ৰক্ষা পোৱা নাই ৰশ্মিকা মান্দানাৰ ভিডিঅ' ডিপফেক হোৱাৰ পিছৰে পৰা বিষয়টোৱে তোলপাৰ লগাইছে বিষয়টোক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে रिस्पॉन्सिबल तरीके से उपयोग में लाने की जरूरत है पूरी दुनिया में एआई के नेगेटिव यूज को लेकर चिंता बढ़ रही है खेहुटिया कोई ए विषय क्षुभत फाटी पड़े सचिन तेंदुलकर कन्या सारा तेंदुलकर क्रिकेटर शुभमन गिलर सहित सम्पर्क लो डिपफेकर शिकार साराओ यार पिछते सामाजिक माध्यम खरब चर्चा সারাই তেওঁ ইনষ্টাগ্ৰামৰ ষ্টৰীত লিখিছে সামাজিক মাধ্যম আমাৰ সকলোৰে বাবে আমাৰ বাবে আনন্দ দুখৰ লগতে দৈনন্দিন কাম কাজ ভাগ বতৰা কৰাৰ এখন সুন্দৰ মঞ্চ কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ দেখি ভয় হৈছে পৰিস্থিতি খুবেই উদ্বেগজনক এইবোৰ বিষয়ে প্ৰকৃত সত্যক বিচলিত কৰিছে সারাই জনালে পূৰ্বৰ টুইটাৰ বৰ্তমানৰ এক্সত সারাৰ নামত চলি আছে ভুৱা একাউণ্ট অথচ সারাই নিজে এক্সত একাউণ্ট আৰম্ভ কৰাই নাই ডিপফেকক লৈ এনেধৰণৰ উদ্বিগ্নতা বিভিন্নজনে প্ৰকাশ কৰি থকাৰ সময়তে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে ক'লে ডিপফেকৰ বিৰুদ্ধে চৰকাৰ এতিয়া একচন মুডত ইতিমধ্যে ছ'চিয়েল মিডিয়া কোম্পানীসমূহৰ সৈতে বৈঠকতো মিলিত হৈছে মন্ত্ৰীগৰাকী অচিৰেই চৰকাৰে ডিপফেক বন্ধ কৰিবলৈ ছ'চিয়েল মিডিয়াত প্ৰৱৰ্তন কৰিব নতুন নিয়ম ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট